মূল্য বৃদ্ধিত জুৰুলা সাধাৰণ জনতা। এইবাৰ পিঁয়াজৰ মূল্যই কন্দুৱাইছে সাধাৰণ ৰাইজক। বজাৰত এতিয়া প্ৰতি কিলো পিঁয়াজৰ মূল্য 80 টকা। পিঁয়াজৰ মূল্য বৃদ্ধিৰ মাজতেই গুৱাহাটীবাসীক সকাহ দিবলৈ প্ৰশাসনে 12টা স্থানত সুলভ মূল্যত পিঁয়াজ বিক্ৰীৰ কথা ঘোষণা কৰিছিল, যিটো পৰিণত হ'ল ফুটুকাৰ ফেনত। শুনিলে আচৰিত হ'ব, 20 লাখ গুৱাহাটীবাসীক সকাহ দিবলৈ মাত্ৰ 12খন গাড়ী, যিটো অতি হাস্যকৰ কথা। এই 12খন গাড়ীত প্ৰতি কিলো পিঁয়াজ 25 টকাত উপলব্ধ হ'ব বুলি ঘোষণা কৰা হৈছিল। কিন্তু গুৱাহাটী মহানগৰীত অস্তিত্বহীন এই গাড়ীসমূহ। মূল্য বৃদ্ধিত জুৰুলা গুৱাহাটীবাসীয়ে বিচাৰি পোৱা নাই এই প্ৰশাসনৰ গাড়ীসমূহ, য'ত 25 টকাত উপলব্ধ হয় প্ৰতি কিলো পিঁয়াজ। সাধাৰণ ৰাইজৰ লগতে আমাৰ সাংবাদিকেও বিচাৰি ওলাল এই গাড়ীসমূহ, কিন্তু সন্ধান নোলাল এই 12খন গাড়ীৰ। প্ৰশাসনে জনোৱা মতে পুৱা 8 বজাৰ পৰা 10 বজালৈ গুৱাহাটীত উপলব্ধ হয় এই গাড়ীসমূহ। গুৱাহাটীবাসী ৰাইজৰ স্পষ্ট অভিযোগ, প্ৰশাসনে ভালকৈ জনোৱা নাই গুৱাহাটীবাসীক। প্ৰশাসনৰ 12খন গাড়ীত 25 টকাকৈ যে পিঁয়াজ উপলব্ধ হ'ব সেই কথা নাজানে গুৱাহাটীবাসীয়ে। গুৱাহাটীৰ 2-1 স্থানত এনে পিঁয়াজ কঢ়িওৱা গাড়ীসমূহ দেখা পোৱা যায়, যদিও তাত দীঘলীয়া শাৰী, ঘণ্টাৰ পিছত ঘণ্টা সাধাৰণ ৰাইজে শাৰী পাতিব লাগে, তাৰপিছতে ক্ৰয় কৰিব পাৰে 25 টকাত প্ৰতি কিলো পিঁয়াজ, যাৰ বাবে এতিয়া বিপাঙত পৰিছে সাধাৰণ ৰাইজ। প্ৰশাসনে প্ৰতি কিলো পিঁয়াজ 25 টকাত বিক্ৰী কৰা এই গাড়ীসমূহ বিচাৰি এতিয়া হাবাথুৰি খাইছে গুৱাহাটীবাসী ৰাইজে। মূল্য বৃদ্ধিত জুৰুলা সাধাৰণ জনতা। এইবাৰ পিঁয়াজৰ মূল্যই কন্দুৱাইছে সাধাৰণ ৰাইজক। বজাৰত এতিয়া প্ৰতি কিলো পিঁয়াজৰ মূল্য 80 টকা। পিঁয়াজৰ মূল্য বৃদ্ধিৰ মাজতেই গুৱাহাটীবাসীক সকাহ দিবলৈ প্ৰশাসনে 12টা স্থানত সুলভ মূল্যত পিঁয়াজ বিক্ৰীৰ কথা ঘোষণা কৰিছিল, যিটো পৰিণত হ'ল ফুটুকাৰ ফেনত। শুনিলে আচৰিত হ'ব, 20 লাখ গুৱাহাটীবাসীক সকাহ দিবলৈ মাত্ৰ 12খন গাড়ী, যিটো অতি হাস্যকৰ কথা। এই 12খন গাড়ীত প্ৰতি কিলো পিঁয়াজ 25 টকাত উপলব্ধ হ'ব বুলি ঘোষণা কৰা হৈছিল, কিন্তু গুৱাহাটী মহানগৰীত অস্তিত্বহীন এই গাড়ীসমূহ। মূল্য বৃদ্ধিত জুৰুলা গুৱাহাটীবাসীয়ে বিচাৰি পোৱা নাই এই প্ৰশাসনৰ গাড়ীসমূহ, য'ত 25 টকাত উপলব্ধ হয় প্ৰতি কিলো পিঁয়াজ। সাধাৰণ ৰাইজৰ লগতে আমাৰ সাংবাদিকেও বিচাৰি ওলাল এই গাড়ীসমূহ, কিন্তু সন্ধান নোলাল এই 12খন গাড়ীৰ। প্ৰশাসনে জনোৱা মতে পুৱা 8 বজাৰ পৰা 10 বজালৈ গুৱাহাটীত উপলব্ধ হয় এই গাড়ীসমূহ। গুৱাহাটীবাসী ৰাইজৰ স্পষ্ট অভিযোগ, প্ৰশাসনে ভালকৈ জনোৱা নাই গুৱাহাটীবাসীক। প্ৰশাসনৰ 12খন গাড়ীত 25 টকাকৈ যে পিঁয়াজ উপলব্ধ হ'ব সেই কথা নাজানে গুৱাহাটীবাসীয়ে। গুৱাহাটীৰ 2-1 স্থানত এনে পিঁয়াজ কঢ়িওৱা গাড়ীসমূহ দেখা পোৱা যায়, যদিও তাত দীঘলীয়া শাৰী, ঘণ্টাৰ পিছত ঘণ্টা সাধাৰণ ৰাইজে শাৰী পাতিব লাগে, তাৰপিছতে ক্ৰয় কৰিব পাৰে 25 টকাত প্ৰতি কিলো পিঁয়াজ, যাৰ বাবে এতিয়া বিপাঙত পৰিছে সাধাৰণ ৰাইজ। প্ৰশাসনে প্ৰতি কিলো পিঁয়াজ 25 টকাত বিক্ৰী কৰা এই গাড়ীসমূহ বিচাৰি এতিয়া হাবাথুৰি খাইছে গুৱাহাটীবাসী ৰাইজে।